মই আজি পুনৰবাৰ আপোনালোকলৈ আৰু এটা ভিডিঅ' লৈ আনিছোঁ। চিকেন মই কেনেকুৱা ধৰণে বনাব আপোনালোকে চাব দেই। আজি মই প্ৰথমতে মাংসটো ফ্ৰাই কৰি লৈছোঁ। তাৰ পাছতে ফ্ৰাই কৰি লোৱাৰ পিছতে মছলা দি কিনে আৰু পুনৰবাৰ ভালকৈ বনাব। আৰু কেইবাটা ষ্টাইলত বনাব পাৰে, কিন্তু মই এতিয়া আজিতো আপোনালোকক এনেকুৱা ষ্টাইলতে বনাই দেখাব আৰু আলাগ দিনকৈ আলাগ ষ্টাইলত বনাই দেখাব। এয়া চাওক, আমাৰ মাংস ফ্ৰাই কৰা এটা হৈছে। সম্পূৰ্ণ ফ্ৰাই কৰা নাই, অলপ ফ্ৰাই কৰি দিছোঁ, হাফ ফ্ৰাই কৰিছোঁ। এতিয়া মাংসখিনি কেৰাহীত নমাইছোঁ। নমোৱাৰ পাছতে আলুটো তেনেধৰণে অলপ ফ্ৰাই কৰিব। ফ্ৰাই নকৰিলেও হৈ যায়, আলুটো হ'লেও ফ্ৰাই কৰিলে অলপ বেছি ভাল লাগে। এতিয়া এয়া চাওক, আলুটো ফ্ৰাই কৰিব। চাওক, এতিয়া মই পিঁয়াজ আৰু জলকীয়াটো ফ্ৰাই কৰি ল'ব। এইটো অলপ ফ্ৰাই কৰাৰ পাছতে মছলাটো দি দিব। মছলাটোত কি মিক্স কৰিছোঁ সেইটো ক'ব আপোনালোকক। চাইলা? এতিয়া আৰু মই এইটো পিঁয়াজটো হ'বলৈ আছে অল্প। এতিয়া পিঁয়াজটো হোৱাৰ লগতে মছলাটো দি দিম। এয়া মছলা, এইটো মছলা। এয়া চাওক, পিঁয়াজটো ফ্ৰাই হৈ গৈছে। এতিয়া পিঁয়াজটো ফ্ৰাই হৈ গৈছে, পিঁয়াজৰ লগতে মই মছলা এটাও দি দিছোঁ। মছলাটোত কি মিক্স কৰিছোঁ, এইটো আদা আৰু ৰচুন আৰু জিৰা অলপ দি দিছোঁ। এইটোৱে মিক্স কৰি দিছোঁ, আদাক কিছু দিয়া নাই, আদাক একো দিয়াও নাই। এই ৰকমে বনাই মেলি এতিয়া মছলাটো অলপ পিঁয়াজৰ লগত মিলি কিনে সিজাই লওঁ। সিজোৱাৰ পাছতে এয়া চাওক, লগতে মই ইয়াতে মছলাখিনিৰ লগতে এটা টমেটো দি দিছোঁ। টমেটো অলপ সিজিব, সিজাৰ পাছতে মাংস আৰু আলুটো দি দিব। এতিয়া কালাৰ কৰিব হ'বলৈ আৰু অকণমান হালধি দি দিব। হালধি দিয়াৰ পিছতে আৰু চেলি পাউডাৰ, মানে এইটো মিক্স কৰি দিলে অলপ ধুনীয়া কালাৰ এটা উঠিব। সেইটো কাৰণে এইটো মিক্স কৰি দিছোঁ। মই IMC পৰা এটা জলকীয়া গুড়া লৈ আহিছোঁ, লাল মিচি। এইটো দিলে মানে অলপ কালাৰ উঠিব। কালাৰ হ'লে মানে ভাল লাগিব আৰু খাবলৈও ভাল লাগিব, মানে চাবলৈও কালাৰটো ধুনীয়া ওলাব। এইটো মিক্স কৰি কিনে বনাব। অলপ পানী দিয়াৰ পিছত কালাৰটো সুন্দৰ হৈ আহিব, আপোনালোকে দেখিব। এয়া চাওক, এতিয়া অলপ পানী দিছোঁ। পানী দি কিনে আৰু অকণমান গেছটো বঢ়াই দিছোঁ। গেছটো বঢ়াই দিয়াৰ পিছত ভালকৈ মানে টমেটোখিনি সিজি যাব। সিজি যোৱাৰ পিছতে মই মাংস আৰু আলুটো দি দিব। কালাৰটো ভাল ওলাইছে ন, চাবলৈ সুন্দৰ ওলাইছে। এতিয়া আলু আৰু মাংসটো দি দিব। ঢালি দিছোঁ। এই ঢালি দিয়াৰ পাছতে চব্জিটো মছলাটো লাগিবলৈ চব মিলাই দিছোঁ। ৱাও, চব্জিটো কালাৰটো ইমান সুন্দৰ ওলাইছে খাবলৈ।
এতিয়া অলপ ঢাকনা দি দিম নেকি, ঢাকন দি দিলে অলপ ভাপতে ভালকৈ সিজি যাব। এয়া চাওক ঢাকন দি দিছোঁ। এয়া চাওক আকৌ এবাৰ ঢাকনাখন উলিয়াই চাইছোঁ। এয়া চাওক মই আকৌ ঢাকনাখন উলিয়াই চাইছোঁ এবাৰ। এয়া মাংস আৰু আলু সিজিবলৈ হৈছে আস্তে আস্তে, আৰু অলপ লাগি ধৰিছে। এতিয়া হিলাই দিছোঁ, হিলাই দিলে ভাল হৈ যাব। তো এতিয়া অলপ পাছতে জলটো পানী দি দিব। এয়া চাওক কালাৰটো ইমান ধুনীয়া আহিছে। IMCৰ পৰা অনা চেলি পাউডাৰটো দিয়াটো ইমান ধুনীয়া। IMC চেলি পাউডাৰটো মই আগতো বহুত ইউজ কৰিছোঁ চব্জিত। কালাৰ খুব ধুনীয়া দিয়ে। মাছৰ জোলতো দিছোঁ, খুব সুন্দৰ ওলায় কালাৰটো, ধুনীয়া চাবলৈ একদম মানে কি মস্তি ওলায়, কি সুন্দৰ কালাৰ চাওক। এয়া পানীটো দি দিছোঁ, পানীটো দি কিনে উতলিব আৰু উতলিৰ পিছতে আলু ভালকৈ সিজি যাব। সিজাৰ পিছতে নমাই দিব আৰু খাব। ৱাও! এতিয়া পানীত IMCৰ পৰা গৰম মছলা লৈ আনিছিলোঁ। এইটো গৰম মছলা তাত অলপ ঢালি দিব। এইটো চেণ্টটো ভাল আহে আৰু ভালেই পাওঁ খাই। আগতেও মই খাইছোঁ, এইটো ইউজ কৰিছোঁ এই গৰম মছলাটো। চব আকৌ এবাৰ মই ঢাকনাখন চাই কিনে উঠাই কিনে চাইছোঁ কেনেকুৱা হৈছে মাংসটো। ৱাও! সুন্দৰ কালাৰ ওলাইছে না খাবলৈ। এয়া আলুটো ভালকৈ সিজাই নাই আৰু অলপ দেৰি পিছতহে সিজিব চাগে। এতিয়া আকৌ এবাৰ ঢাকনা দি কিনে ৰাখি দিব নেকি। গৰম মছলাটো দি দিছোঁ। গৰম মছলা দিয়াৰ পাছতে এতিয়া আস্তে নমাই দিব। এয়া মিলাই দিছোঁ মছলাটো। এয়া আমাৰ চব্জি হৈ গৈছে। এতিয়া কালাৰটো কেনেকুৱা দেখিছে, মইতো ভাল দেখিছোঁ। আপোনালোকে কেনেকুৱা দেখিছে আমাৰ কমেণ্ট কৰি কিনে জনাব, আৰু আমাক শ্বেয়াৰ কৰি দিব, আৰু লাইক কৰিব, আৰু আমাৰ চেনেল এটা ছাবস্ক্ৰাইব কৰি দিব। এয়া নমস্কাৰ।